বৰপেটা ৰোডৰ শ্ৰী হিন্দী হাইস্কুল সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলক লৈ আজিও অব্যাহত আছে উত্তেজনা। মূল্যায়ন পদ্ধতিৰে দিয়া ফলাফলৰ ব্যাপক অনিয়মৰ অভিযোগ অনুতীৰ্ণ ছাত্ৰ ছাত্ৰীৰ। বিদ্যালয়খনৰ মুঠ চল্লিশজন ছাত্ৰ ছাত্ৰীৰ ভিতৰত মাত্ৰ দুজন ছাত্ৰহে উত্তীৰ্ণ হৈছিল এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত। মূল্যায়ন পদ্ধতিক লৈ প্ৰধান শিক্ষকৰ বিৰুদ্ধে ব্যাপক অনিয়ম হোৱাৰ অভিযোগ কৰে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে। আনকি অধিক নম্বৰ লাভ কৰা পৰীক্ষাৰ্থী অনুতীৰ্ণ হোৱাৰ বিপৰীতে কম নম্বৰ লাভ কৰা পৰীক্ষাৰ্থীও উত্তীৰ্ণ হোৱাৰ অভিযোগ উত্থাপন কৰিছে ক্ষুব্ধ ছাত্ৰ ছাত্ৰীসকলে। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল মূল্যাংকনৰ জৰিয়তে কৰা হৈছিল যদিও মূল্যাংকন পদ্ধতিত ধনৰ লেনদেন হোৱাৰ এক গুৰুতৰ অভিযোগ উঠিছে বৰপেটা ৰোডৰস্থিত শ্ৰী হিন্দী হাইস্কুলৰ প্ৰধান শিক্ষকৰ বিৰুদ্ধে। প্ৰধান শিক্ষক শংকৰ তিৱাৰীয়ে শুদ্ধভাৱে নৱম আৰু দশম শ্ৰেণীৰ নম্বৰ দাখিল নকৰাৰ বাবে এনে ফলাফল হোৱাৰ বুলি অভিযোগ ছাত্ৰ ছাত্ৰীসকলৰ। এই ফলাফল মানি নলয় বুলি হুংকাৰ দিয়াৰ লগতে ইয়াৰ ন্যায় বিচাৰি বিদ্যালয় চৌহদত উত্তাল প্ৰতিবাদ কৰে ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকসকলে। বাক্সাৰ পৰা জাহিদুল ইছলামৰ ৰিপৰ্ট, ডি পাব্লিক নিউজ। আমি কৰিছোঁ যাতে আমাৰ ছাৰ যোনটো আমাৰ হেডমাষ্টৰ সংকেত তিৱাৰী, সেইটো হেডমাষ্টৰ পদ লৈছে তিনিমাহ হৈছে, সি একো গম নাপায় যে টেনৰ যোনটো ফৰ্মুলা আমাৰ যোনটো এডুকেশ্যন মিনিষ্টাৰ যোনটো আছে আমাৰ সেইটো কৈছে যেনেকৈ ফৰ্মুলা বহাত, ই ফৰ্মুলা ছাৰ একো বহা নাই, কাৰো পৰা একো ডিচিজন লোৱা নাই, একো বেলেগ স্কুলত যাই কিনে ছাৰ একো মানে জাৰ্জ কৰা নাই, ছাৰ নিজে একে নিজে মানে যোনটো কৰিছে আমাৰ মাৰ্ক ছিষ্টেম বহাইছে, ছাৰ আমাৰ না টেনৰ কোনো বা টেষ্ট হৈছে, না কোনো এক্সাম হৈছে, না অনলাইনত আমাৰ ক্লাছ হৈছে, আমাৰ একো নোটছ নাই, একো একো হোৱা নাই। চ' আমাক ছাৰ কি নাইনত আমাৰ ডিভিজন মৰা ল'ৰা আমি হয়, চ' আমাৰ নাইনত ডিভিজন মাৰ্ক হোৱাৰ পাছত আমাক টেনত কেনেকৈ ছাৰ ফেল কৰাই দিলাক, ছাৰ কি ফৰ্মুলাত মাৰ্ক বহাইলাক, বৰপেটাত যাতে আমাৰ যোনটো চেণ্টাৰ আছে তাতেতো ছাৰ 9 দিন টাইম আছে, যাতে আপুনি যদি মাৰ্ক ভুল হৈ থাকে আপুনি তাতে যাতে শুদ্ধ কৰক, ছাৰে একো দিনো যোৱা নাই তাতে, কালি আমি কৈছিলোঁ ছাৰে একো দিনো জইল কৰাই দিছে আমাক, আমাক ফেল কৰাই দিছে, আৰু যোনটো দুটা ছাৰৰ লগত আছিল সেই দুটাই কিয় পাছ কৰিব আৰু কৰা নাই, এক্সামো দিয়া নাই, 40জন বৰ্তমান দিছে, 2জনমান পাছ কৰিছে, 38 ফেল ফেল কৰাই দিছে। এতিয়া আমাৰ এটাই অনুৰোধ আছে যে আমাক পাছ কৰাই দিয়ক, যদি আমাক পাছ নকৰাই সবাইতো ফেল, এইটো ফেলৰ ৰিজাল্ট আমাক নালাগে, আমাৰতো জীৱনটো ছাৰ হেক কৰি দিলাক, আমাৰ হেডমাষ্টৰ গল হেডমাষ্টৰ যোনটো মিষ্টেক কৰিছে সেইটো মিষ্টেক ভোগ আমি কিয় ভুগিম, সেইটো হেডমাষ্টৰ ভোগ আমাক কিয়, আমাক কিয় দিয়াই আছে, আমাক ন্যায় লাগিব, আমি এক্সাম নিদিওঁ। হেড ছাৰ আমাৰ हमसे बहुत न्याय किए हैं, ये भी बोले थे हमारे क्लास 9 में, जो बोले थे तुम लोग को हम फेल करा के रहेंगे और तुम लोग को रुड़ा करेंगे, और बोले हैं 10,000 रुपए देने से तभी पास करेंगे, ऐसा कौन सा होता है, और बोले हैं एक जोन पूरा 10,000 मांगी से पास करा रुपए देने से तभी पास करेंगे, नहीं तो पास नहीं कराएंगे, ये भी सर बोले हैं, और सर बोले थे 9 क्लास में तुम लोग पास नहीं कराएंगे, तुम्हें जो 2 जन पढ़ता है सर के पास सर उसे ही पास करा है, और हमें फेल करा है, बाकी सब हम लोग हम सुसाइड करने से किंतु सरकार रिक्स होगा, हम लोग बोल दे रहा है, और हमें एग्जाम नहीं देना, हमें फेल करने से हम सुसाइड करेंगे, 2 जन पास किया है, हाँ एक है क्या नाम है, एक काका सिंह और पिंकी।